সুপ্রভাত বন্ধুসকল, ৰাতিপুৱা গোঁসাই ওচৰত চাকি বন্তি জ্বলাই একাপ চাহ খাই ললোঁ। ব্ৰেকফাষ্টৰ কাৰণে সিজোৱা আলু দুফাল দুফালকৈ মিঠাতেলত ভাজি ললোঁ আৰু লগতে দুখন ৰুটিও বনাই ললোঁ। ঘৰত বনোৱা নহৰু আচাৰ অকণমানো লৈ ললোঁ। দুপৰীয়া আহাৰৰ কাৰণে ৰঙা ৰঙাকৈ ভাজি ললোঁ ডিম দুটা আৰু মচুৰ দাইলত ঢালি দিলোঁ। আমিতো সকলোৱে মচুৰ দাইল বনাব জানো, সেই পদ্ধতিয়ে বনালোঁ আৰু লগতে ভাত অকণমান বনাই ল'লোঁ। আজি একেবাৰে দুপৰীয়া সাজ চিম্পুলকৈ বনাই ল'লোঁ। আপোনালোকে দুপৰীয়া আহাৰত সাধাৰণতে কি খায় মোক কমেণ্টত জনাবচোন। আজি কেইটামান শিঙি মাছো লৈ ল'লোঁ। আপোনালোকৰ মাছৰ ভিতৰত কোনটো প্ৰিয় মোক কমেণ্টত জনাবচোন। ঘৰতে কাটি বাছি দি থৈ গ'লহি। ইমান ফ্ৰেছ শিঙি মাছ কাটোতেও জীয়াই আছে, দেখিছেনে বাৰু। ঘৰৰ ৰং বিৰংগৰ ফুলনিখিনি চায়েই ভাল লাগে। ৰকম ৰকম ফুল ৰুইও যে ইমান ভাল লাগে নহয়। আপোনালোকৰ ফুলনিত কি কি ফুল আছে আৰু আপোনালোকে সবতছে কোনটো ফুল ভাল পায় কমেণ্টত জনাবচোন। আবেলিৰ সময়ত আজি ৰেডিমেড বস্তু দিয়ে চাহ খালোঁ। এয়া গাখীৰ চাহ, লৱংগ আৰু ভেজ কাটলেট, লগত অকণমান চচ। এইটো ভেজ কাটলেট চিকেন বিৰিয়ানীৰ কাৰণে। চিকেনখিনি প্ৰথমতে মেৰিনেট কৰি ল'লোঁ। হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু এচামুচ ভিনেগাৰ। ইয়াত পিঁয়াজ নহৰু আদা মিহি মিহিকৈ কুটি ল'লোঁ আৰু এয়া আলু দুটা লৈ লৈছোঁ ডাঙৰকৈ। গৰম তেলত এই গোটেইখিনি দি নিমখ আৰু হালধিও দিলোঁ। মেৰিনেটত চিকেনখিনিও দি দিছোঁ। এতিয়া ধনিয়া গুড়ি, চিকেন মচলা এক চামুচ, বিৰিয়ানী মচলা দুই চামুচ, আমুল ক্ৰীম দুচামুচ, বাচমতি চাউলো তিয়াই পেলাই টুকি থৈ দিছোঁ, কাশ্মীৰ মিৰ্চ এক চামুচ, টমেটো চচ দুচামুচ, কেওৰা জল দুই চামুচ, অলপ পানী দিয়া পাছত কেঁচা জলকীয়া তিনিটা দি দিলোঁ। এক চামুচ গৰম মচলাও দি দিলোঁ। এয়া চিকেন বিৰিয়ানীও ৰেডি হৈ গ'ল, দেখিছেনে লেগ পিচ। নিজৰ ষ্টাইলতে চিকেন বিৰিয়ানী বনালোঁ। এয়া দেখিছেনে চিকেন পিচ কেনেকৈ ইমান ধুনীয়াকৈ সিজিছে, ইমান ছফ্ট। আলু পিচ হওক ইমান ছফ্ট। খোৱাৰ পাছত অকণমান জুই ফুৱালোঁ। আজিৰ কাৰণে আহিছোঁ, শুভৰাত্ৰি।